মই তেওঁলোকৰ কোনো অফিচ এটাও দেখা নাই, পতাকা এখনো দেখা নাই, তেওঁলোকৰ স্বেচ্ছাসেৱক দুজনো দেখা নাই। এতিয়া বুঝি তেখেতক লগ পাবলৈ বোলে মে আই কাম ইন ছাৰ বুলি পেলাই কয় তো লগ কৰিব লাগে, অৰ্থাৎ তেওঁ জনগণৰ পৰা বহুত দূৰত থাকে। তো এনে এজন গণবিচ্ছিন্ন ব্যক্তিয়ে এই যিটো লোকসভা নিৰ্বাচন, ইয়াত তেওঁ ঠাউনিয়ে নাপায়, যিটো ঠাউনি নোপোৱা বুলি কয় নহয়, পানীত পৰিলে সাঁতুৰিব নাজানিলে একো ককবকাই থাকে, তেনেকুৱা পৰিৱেশ এটা হ'ব। লখিমপুৰ লোকসভা সমষ্টিৰ চাৰিটা চুক কোন তেওঁলোকে চিনি নাপায়, হাতত সময়ো খুব কম, গতিকে নিৰ্বাচনত কোনো প্ৰতিদ্বন্দ্বিতা তেওঁলোকে আগবঢ়াব পাৰিব বুলি আমাৰ মনে নহয়। সাংসদ প্ৰাৰ্থী প্ৰদান বৰুৱা এজন কৰ্মদক্ষ আৰু আগ্ৰণুৱা ব্যক্তি, সকলো কামত সদায় তেওঁ আগতে ওলায়, আৰু এই নিৰ্বাচনী যুঁজখনতো তেখেতে যথেষ্ট আগতীয়াকৈ ৰাইজৰ মাজলৈ গৈছে। আনুষ্ঠানিক নিৰ্বাচনী প্ৰচাৰ আৰম্ভ হোৱাৰ আগতে আমি ধেমাজি বিধানসভা সমষ্টিৰ প্ৰায় আটাইকেইটা পঞ্চায়তত তেখেতে নিৰ্বাচনী প্ৰচাৰ এক প্ৰকাৰ সমাপ্ত কৰিছে। আজি আমি পাঁচটা পঞ্চায়ত ইতিমধ্যে আমি নাহৰবাৰী, মিংমাং, মধ্য মিংমাং, মিছামাৰী, বাটঘৰীয়া আৰু ইয়াৰ পাছত বেঙেনাগড়া, এই পঞ্চায়তকেইটাত আমি নিৰ্বাচনী প্ৰচাৰ অনুষ্ঠিত কৰিছোঁ। ৰাইজৰ বিপুল উৎসাহ উদ্দীপনা, কাৰণ ৰাইজে চকুৰ আগত যোৱা দহটা বছৰত আমাৰ অঞ্চলটোত হোৱা ৰূপান্তৰ দেখা পাইছে, ট্ৰেন্সফৰ্মেশ্যন দেখা পাইছে, মানুহৰ ব্যক্তিগত জীৱনলৈ যি পৰিৱৰ্তন আহিছে সেই পৰিৱৰ্তন দেখা পাইছে। সাধাৰণ মানুহৰ জীয়াই থকাৰ সংগ্ৰামত চৰকাৰখনে প্ৰতিটো ক্ষেত্ৰত এটা চাহাৰা হিচাপে, সহায় হিচাপে সদায় থিয় দি আহিছে, আৰু সেইকাৰণে আজি ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বাধীন চৰকাৰখনৰ প্ৰতি চৰকাৰে ৰাইজে পুনৰবাৰ আস্থা প্ৰকাশ কৰি মই ভাবোঁ যে 5 লক্ষাধিক ভোটৰ ব্যৱধানত আমাৰ প্ৰাৰ্থীগৰাকীক লখিমপুৰ লোকসভা সমষ্টিৰ পৰা জয়যুক্ত কৰিব।